নমস্কাৰ বন্ধু বান্ধীসকল, প্ৰথমতে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। তো বন্ধু বান্ধীসকল, আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ মাজত বহুত দিনৰ পৰা দিব পৰা নাই, আজি প্ৰায় 3 মাহৰ ওপৰ হ'ল। চ' আজি 3 মাহৰ মূৰত আজিৰ এটা নতুন ভিডিঅ' আপোনালোকৰ মাজত লৈছোঁ। চ' এই 3 মাহ ট্ৰেইনিঙত আমি কি কি প্ৰশিক্ষণ ল'লোঁ, লগতে আমি 3 মাহত কিমানখিনি চেলাৰি পালোঁ, চ' আজিৰ এই ভিডিঅ'টোত জনাম। আৰু আমি 3 মাহত বা আমি ডেইলি ৰুটিন কি থাকে, কি কি কৰিব লাগে, সকলোবোৰ আজিৰ এই ভিডিঅ'টোত জনাম। চ' আপোনালোকে যাতে এই ভিডিঅ'টোৰ পৰা আপোনালোকে ইনস্পায়াৰ হ'ব পাৰে, সেইবাবে আজি এই ভিডিঅ' আপোনালোকৰ বাবে লৈছোঁ। চাওক, ভিডিঅ' আৰম্ভ। সদায় ৰাতিপুৱা আমি সোনকালে উঠিব লাগে, আমি প্ৰায় 4টামান বজাত উঠিব লাগে, কিছুমানে 3:30 বজাত উঠে। চ' উঠি কিনে আমি সকলোৱে ফ্ৰেছ হৈ লওঁ। চ' ফ্ৰেছ হৈ কিনে আমি ৱৰ্কিঙৰ কাৰণে যাব লাগে। ৱৰ্কিঙৰ পৰা আহি কিনে আকৌ আমি হাঠিয়াৰ উলিয়াব লাগে, হাঠিয়াৰ উলিয়াই আমি আকৌ পিটিৰ কাৰণে যাব লাগে। চ' সদায় ডেইলি আমি এইখিনিয়ে কৰিব লাগে ৰাতিপুৱা উঠি। চ' আমি এতিয়া উঠি উঠি অভ্যাস হৈ গ'ল ৰাতিপুৱা। তাৰপিছতে আমাৰ আহে যে পিটি, পিটি কৰি আহি কিনে আমি আকৌ ড্ৰিললৈ যাব লাগে। ড্ৰিলত প্ৰায় 3 ঘণ্টামান ড্ৰিল কৰে। তাৰপিছত আকৌ আমাৰ ৱেপনৰ ক্লাছ হয়। চ' ৱেপন ক্লাছত আমাৰ কেনেদৰে ৰাইফল, ইনচাচ ৰাইফল বা SLR কেনেদৰে লোডিং আনলোডিং এতিয়া বটন শিকি আছে। চ' এইবোৰ আমি দিনটো কৰি থাকিব লাগে। তাৰপিছত আকৌ আমাৰ অফ দিয়ে আমাৰ ভাত খাবলৈ। তাৰপিছতে আকৌ আমাক ক্লাছ থাকে। চ' ইয়াতে আমি আহিবৰ পৰা বহুত ক্লাছ কৰিব লগা হৈছে। চ' ইয়াতে আপোনালোকে নাহিব যে ইয়াতে চাকৰি পোৱাৰ পিছতে ক্লাছ কৰিব নালাগে। চ' ইয়াতে বহুত পঢ়িব লাগে অহাৰ পিছতো। পঢ়াৰ অন্ত নাই বুলি কয় যে। দীপংকৰ কি ক'বা তুমি, কি ক'বা? ক্লাছটো কৰিবই লাগিব। ক্লাছ হ'ব আৰু ৰেগুলাৰ আমাৰ উইকলি টেষ্ট হয়। উইকলি টেষ্ট হ'ব, আকৌ ফাৰ্ষ্ট টাৰ্ম টেষ্ট হ'ব 12 সপ্তাহত, তাৰপিছত আকৌ মিড টাৰ্ম টেষ্ট হ'ব। এই টেষ্টবিলাকত পাছ কৰিব লাগিব, নহ'লে আকৌ হেৰি পানিছমেণ্ট আছে আৰু। টেষ্টত যদি ভাল নম্বৰ নাপায় তেতিয়াও পানিছমেণ্ট, BPT-ত এক্সিলেণ্ট নাহিলেও পানিছমেণ্ট। এতিয়া চোৱা, আমাৰ এতিয়া ভাত খাই উঠি আকৌ আমি এই পলিচ কৰি আছোঁ ইয়াতে। এয়া বন্ধুবোৰ সকলোৱে পলিচ, মানে জোতা যদি আমাৰ নিজিলিকে তেতিয়াহ'লে আমাক প্লাইচ পানিছমেণ্ট দি দিয়ে। এয়াই জীৱন। এয়া চোৱা, একদম পলিচত ব্যস্ত, চুলি নাই, সবৰ চুলি নাই, চুলি সকলোৰে নাই। আৰু এতিয়া সকলোৱে জোতাত ব্যস্ত, এয়া সকলোৱে জোতাৰ পানিছমেণ্টৰ ভয়ত এতিয়া জোতা পলিচ কৰি আছে। এইটো এইটো মোৰ নহয় দেই, এইটো এই হীৰকৰ, আমাৰ হীৰকৰ, হীৰকৰ তেওঁ বোলে জোতা পলিচ কৰিব নাজানে। এনেকৈ আৰু মিলিজুলি চলি আছোঁ আৰু। এতিয়া আমাৰ প্ৰত্যেক উইকত আমাৰ টেষ্ট হয়। চ' এই টেষ্টত প্ৰথম টেষ্ট থাকে আমাৰ BPT 3.2 কিলোমিটাৰ উইথ ৱেপন থাকে। তাৰপিছত পিঠু পজৰ ভিতৰত, পিঠুৰ ভিতৰত আমাৰ 14টা আইটেম থাকে। চ' সেইবোৰ লৈ কিনে আমি 3.2 কিলোমিটাৰ দৌৰিব লাগে। আৰু 14:40 হৈছে এক্সিলেণ্ট এক্সিলেণ্ট। আপোনালোকে নাহিব যে 14:40 বহুত টাইম দিয়ে, কিন্তু ইয়াতে ৱেপেন লৈ যেতিয়া 14:40 দৌৰিব বিচাৰিব নোৱাৰিব। আমি প্ৰথমতে ভাবিছিলোঁ 14 মিনিট বহুত দিছে, কিন্তু যেতিয়া আমাক ৱেপেন লৈ পিছু পোষ্ট লৈ দৌৰিছিলোঁ, সেইটো আপোনালোকে এবাৰ মনত কল্পনা কৰি চাওক, এটা ৱেপেন লৈ 14 মিনিটত অহাটো ইমান সহজ কথা নহয়। আৰু এইজন মোৰ বন্ধু দীপংকৰ, সদায় এক্সিলেণ্ট আহে, কিন্তু আমি এক্সিলেণ্ট আহিব পৰা নাই এতিয়ালৈ। আহি যাব, আহি যাব, সোনকালে আহিবা তোমালোকে। আকৌ যদি আমি 2-3টা 4টা ষ্টেজ থাকে, যদি আপোনালোকৰ প্ৰথমতে এক্সিলেণ্ট থাকে, তাৰপিছত আপোনালোকৰ ভেৰি গুড, গুড আৰু প'ৰ আৰু ফেইল থাকে। আৰু ইয়াতে গুড আৰু প'ৰলৈকে পাছ, কিন্তু এইটো নামিব যে প'ৰ হ'লেও হ'ব, হৈ যাব। ইয়াতে প'ৰ হ'লে পানিছমেণ্ট বেলেগ আছে, ৰাতি নাইট ডিউটি লাগে, ৰাতি নাইট ডিউটি লগাই দিয়ে 2টাৰ পৰা 4টা এনেকৈ। সেইটো কাৰণে এক্সিলেণ্ট আৰু ভেৰি গুড অহাটো বাধ্যতামূলক। আমি ইয়াতে প্ৰত্যেক উইকত প্ৰথমতে BPT টেষ্ট, তাৰপিছত PPT, তাৰপিছত আমাৰ অবষ্টিকেল থাকে। আমাৰ প্ৰত্যেক উইকত টেষ্ট হৈ থাকে। তাৰপিছত আমাৰ এই মাজতে 12 কিলোমিটাৰ ৰোড মাৰ্চ হ'ল, ক্লিপটো দি দিম, ৰোড মাৰ্চৰ ক্লিপটো ইয়াতে দি দিম। চ' ৰোড মাৰ্চত আমাৰ বহুত ভাল লাগিছে, ভাল লাগিছে। 3 মাহৰ অন্তত আমি বাহিৰৰ পৰা বাহিৰত ওলাব পাৰিছোঁ, এক ধুনীয়া। বহুত চাকৰি কৰাৰতো ডাঙৰ কথা নহয়, যেতিয়া বজাৰ চাকৰি কৰি বাহিৰত যেতিয়া ওলাই গৈছোঁ আমি পোচাকযোৰত, তেতিয়া মানুহৰ যিটো সন্মান পাইছোঁ আমি, সেইটো সেইটো মুহূৰ্তৰ কাৰণে মানুহে পজত আহে, পজত আহে, পজত চাকৰি কৰিব আহে। আৰু ইয়াতে তোমাৰ ট্ৰেইনিঙত কিমান লাগিছে, কষ্ট কিয় পাইছানে? ট্ৰেইনিঙৰ কষ্টটো এতিয়া ফাৰ্ষ্টৰ 4-5 মাহ এনেকুৱা লাগিছে, সময়বোৰ পাৰ নোহোৱা যেন লাগিছে। আজিকালি মানে অভ্যাসত পৰিণত হৈছে, এতিয়া এক অভ্যাস যেন লাগিছে। আৰু আশা কৰিছোঁ বন্ধু বান্ধৱসকল, আপোনালোকে প্ৰায় কমেণ্টত ঘূৰি থকা যে আমি চিলাৰী কিমান পাওঁ বা কিমান দৰমহা পালোঁ আমি এই 3 মাহত। চ' আজিৰ এই ভিডিঅ'টোত আপোনালোকক জনাবৰ কাৰণে আগতে কৈছিলোঁ মই। চ' দীপংকৰ কি নাম? 3 মাহটো নহয়, আমি প্ৰায় 2 মাহ 16 দিনৰ চেলাৰী আমাৰ সোমাইছে এতিয়া। আৰু একদম একজেক্টলি চেলাৰীটো কৈ নিদিওঁ, হ'লেও আমাৰ ধৰক 90+ আহিছে। আৰু একজেক্টটো কৈ নিদিওঁ বাৰু, কিন্তু 90+ আহিছে। ভাল চেলাৰী এটা পাব এতিয়া আপোনালোকে, যেতিয়া CAPF
যাব তো ভাল একটা স্যালারি পাব আপনাদের, কিন্তু একচুয়ালি যে পূজা আপনি যদি পূজা আহিম বলে ভাবে তো স্যালারি কি পাম বলে পদত মানে এটা করার একটা হেঁপা থাকি লাগে, চাকরি করার একটা হেঁপা থাকি লাগে, সেই হেঁপাটা যদি মনে আছে আপনি পূজা আহিব। আর কি কবে পিছফালে চাব পারিছে আমার বর্মা ব্রিজ, এইখান আমার অপটিক্যালের বর্মা ব্রিজ, এইখান এখন সরু হয় বারো আর এখন ডাঙর হয়, এখন মানে আমি প্র্যাকটিসের কারণে বনাইছিল। আর এই পিছফালে আমার গ্রাউন্ড, এই গ্রাউন্ড এই গ্রাউন্ড প্র্যাকটিস প্র্যাকটিস করে আছো, তারপর এই আমার যেটু আই আছে পিছফালে যেটু দেখাই দিই অল্প দেখা অল্প হাই ব্যাকগ্রাউন্ডটা যাওয়া নাই, এইটু এইটু আমার যেটু তেজপুরের যেটু কি কবা তুমি তোমার দরমা পাই কিনা লাগিছে স্যালারি পাই যেটু যেটু কি পাই কিমান কিমান কইছে তোমার এক্সাক্ট এক্সাক্ট কোন কবা মানে অঞ্চল কোনোবাই যদি 40,000 পায় কোনোবাই 50,000 প্লাস পাব, এনেকুৱা কিছুমান বেটেলিয়ান আছে যে 16,000-17,000 টাকা এক্সট্রা পায়, এলাউন্স এক্সট্রা পায়, 17,000-17,000 এলাউন্স বেশি পাবলে আমি ভাবা না, ধর 60,000 টাকা জমা হবে প্রায় 40 এনি নরমাল আর তোমার 20 আর তোমার 55 প্লাস জমা হবে, এখন কনস্টেবল 55 প্লাস চলে সকল যে এসএসবি তে এনেকো হয় এনটি নয় হবে আপনাদের সেন্ট্রাল আপিফোর আপনাদের যে কোনো পোস্ট পাবো, ধর আইটিবিপি তো আপনার হাই রিস্ক এলাউন্সেস পায়, আইটিপি তারও বেশি পায়, আর আসাম রাইফলতো পায়, আসাম রাইফলত এনেকা বেটেলিয়ান কিছুমান আছে যেগুলো পয়সা বহুত বেশি পায়, তো সেইটো নহয় আপনার ফার্স্টতে যে কথা কইছো মানে পয়সার কারণে ফজত কেতিয়াও নাহিব, এতিয়া আকো আইছে মোর এজন বন্ধু হিরক, এতিয়া তেওর দুখর কথা কব বা সুখর কথা কব কয়, এতিয়া সুখ মানে বেলেগ একো নাই, যেতিয়া মাহর 31 তারিখে স্যালারিটো আহে তেতিয়া মনটো ভাল লাগে, বাকি এক মাহটো পুরা দিই, আর সবুতকে মানে সকলকে ডাঙর করাতো হল যে ট্রেনিং নমা পুরা ধুনিয়াকে চলি যায়, কিন্তু যেটা জোতা পলিশ আছে এইটো সুদেতো কেতিয়াও নয়, আগতে জোতা পলিশটো জুনি আহে আজি পানি কালি পানি স্পেন দেখাই পারো কালি মই পলিশ পলিশ কৰিছি কেতিয়াও হি কি আইব, বাকি আর পেলে আকো নাই সব হৈ যায় লাগা, আপুনি অপটিক্যাল কৰিব পাৰিব সব কৰিব পাৰিব রানিং হৈ যাব আপোনাৰ, কিন্তু জোতা পলিশটো অলপ শিকিব লাগিব লাগিব, এটো যদি কম্বা আছে ঘৰত কিন্তু কি হেলি এটো শক্তি লগালে নহব, এটো মানে ধৈর্য লাগিব, তার ধৈর্য লাগিব আপোনাৰ, টেকনিক আপুনি নিজৰ 1 ঘণ্টা সময় জোতা পলিশত লগাব লাগিব, 2 ঘণ্টাৰ বেছি লাগে রাস্তাত কোনোবা উস্তাদে পালে ডাইরেক্ট মূল্য কিমান মানে কিমান ফি গ্রাউন্ডত আমি কষ্ট করব ভরি দিন তুই সাবধান বিশ্রাম একদম এক দুই মাই থাকিব লাগে, আগতে হয়তো আমি কোনেও মানে দেউতার পয়সা দিয়ে চলিছো মা দেউতার পয়সা দিয়ে চলিছো, কিন্তু এতিয়া আহি আমি পয়সার 1-2 টাকার মূল্য বুঝি পাইছো, আমি যেতিয়া আমি মানে কিমান ধৈর্যরে এটা পয়সাখিনি উপার্জন করব লাগে আজি হয়তো আমি গম পাইছো, আর হেতু মানে নিজে কষ্ট করে গুটুয়া পয়সাটোর মানে যে মূল্য কিমান একটু আমি আজি অনুভব করছি, আগতে দেউতার পয়সা আমি জেনেভাবে ভাল লাগিছে চলি আসলো বা জেনেকৈ খরচা করেছিল, কিন্তু এতিয়া নিজে যেটু ইনকাম করি যেটু পাইছো এটু এটা মানে মূল্যটো বুঝি পাইছো, সময়ের মূল্যটো যে কিমান তেতিয়া আপনি ট্রেনিং সেন্টার মেইন ইম্পর্টেন্ট হচ্ছে সব হয়ে যাবে টাইম বাকি ট্রেনিং করে পারবা, মূল্য কিমান 1 সেকেন্ডের মূল্য কিমান সেটা আপনারা ট্রেনিং সেন্টারত গম পাবো, সেই কারণে মানে সময়ের মতে সব চলিবলে চেষ্টা করবা, আগর প্রায় আমি আগতে এলে হুয়া আছিল এতিয়া এলে হুয়া প্রায় এতিয়া মানে ঠিক হইছো, রাতিপুয়া 3:30 রাতিপুয়া 3:30 বজাত উঠিব লাগিব, আপনি বাথরুম গলেও তার লাইন ধরিব লাগিব, যদি সেভিং হয় তেতিয়ালে নাইট ডিউটি নাইট ডিউটি লাগি জীবন চলি আছে, কিন্তু
আৰু আমি এতিয়া ফৌজত থাকিলে মানে কিছুমান মানে লিমিটেড কিছুমান মানে যেতিয়া ফূৰ্তিটো পাওঁ তেতিয়া ভাল লাগে, আৰু মানে ফূৰ্তিটো এনেকৈ অলপ লেগাম থাকিব লাগে ফূৰ্তিত মানে তেতিয়াহে ভাল আৰু কিছুমান অলপ চলি। এইবাৰ এছ এছ চি জি ডিত ফিজিকেল এতিয়া আহি আছে, হয়তো অহা মাহৰ 15 তাৰিখৰ পৰা আৰম্ভ হ'ব, চ' তেওঁলোকক এতিয়া কি ক'বা? তেওঁলোকক ক'বলগীয়া একো নাই, এতিয়া চবেই গম পায় আৰু যিহেতু কাটকটো ধৰক ইমান বেছি নাযাব চাগে এইবাৰ, কাৰণ পোষ্টটো বঢ়াই দিছে আৰু পেপাৰৰ কোৱালিটিটো ইমান ইজি পেপাৰ নাছিলে, মোটামুটি টাফ পেপাৰেই আছিলে, ঠিকে আছিলে। আৰু আমাৰ অসমৰ ল'ৰাবিলাকৰ কাৰণেতো ভাল কথা, বহুত ভাল খবৰ, কাৰণ ইমান পোষ্ট একেলগে হয়তো আগত নোলাব চাগে, কাৰণ আৰু এইবাৰ আপোনালোকে কৰিব, যাৰ যাৰ নম্বৰ ঠিক ঠাক নম্বৰ আছে ৰানিং কৰক, বা কিছুমানে যদি ভাবি আছে মোৰ কম নম্বৰ আছে, নিজৰ যোগ্যতাটো নিজৰ ষ্ট্ৰেংথটো পৰীক্ষা কৰিবৰ কাৰণে ফিজিকেলটো দিয়ক আৰু মেডিকেল দিয়ক, তেতিয়া আপোনালোকে গম পাব যে কি হৈ আছে, মানে আমি কিমান পানীত আছোঁ সেই তেতিয়াহে গম পায় আৰু। আপোনালোকে চিন্তা নকৰিব ফিজিকেলৰ কাৰণে, দৌৰি থাকিব, যোনে ফিজিকেলত আহিব নাম বা যোনে মেডিকেলত নাম চাকৰি, কিয়কি ফিজিকেলত এবাৰ 8 জনকৈ মাতিছে, 1:8 আমাৰ সময়ত 1:10কৈ মাতিছিলে, যোনে মেডিকেল দিব পাৰিছে 75% চাকৰি পাইছে আৰু। আপোনালোকে এতিয়া যোনে ভাল নম্বৰ পাইছে তেওঁলোকক এটা কথা ক'ম, বাইক চাইকৰ পৰা অলপ দূৰত থাকক, অলপ নিজৰ গাটো বচাই ৰাখক, ছমাহদিন কষ্ট কৰক, তাৰপিছত গোটেই জীৱনটো বহুত কিবা পাব। তাকে এতিয়া কি ক'ম আৰু, আমাৰ মানে এই বহুত কষ্টৰ মাজতো দিনটোৱে চলি আছে, যেনে আজি দেওবাৰ দিনটো আমি গোটেইকেইটা অসমৰ ল'ৰা যেতিয়া একেলগে বহি ভাতটো খাইছোঁ, বহুত ভাল লাগিছে, গোটেই সপ্তাহৰ কষ্টটো ওলাই যায় মানে একঘণ্টাতে মানে গুচি যায়, যে নাই আমি একেলগে দেওবাৰ মানে দেওবাৰটো এনেকুৱাই থাকে, ফজৰ দেওবাৰবিলাক এনেকুৱাই থাকে, ধৰক সময় কেনেকৈ পাৰ হয় গম নাপায়, সেয়াই আৰু। বাকী ইহঁত আমাৰ আৰু কেইজনমান আছে লগৰ, আমাৰ অসম পাৰ্টি সেইবিলাক সিহঁতৰ চিনাকি কৰাই দিয়া, কোৱা কি কোৱা কি ক'বা, এয়া আমাৰ মিলি, ইয়াৰ নাম মাধুৰী জয় এনে মৰমতে আমাৰ মিউলি মেটো খাইছে এতিয়া, আৰু এইটো আমাৰ গ্ৰিল গ্ৰেনেড ইয়াক গ্ৰেনেড বুলি কয়, ইয়াৰ গ্ৰিল মানে বহুত ভাল হয়, চেষ্টা কৰি আছোঁ ভাল কৰিব কাৰণে, সকলোৱে ভালে কৰে, নেক্সট কামত গ্ৰিল আমাৰ টুৱাইচ চকুৰ। আৰু এটা কথা ক'ম হা, ফৌজৰ চাকৰি হেপা কাক কয় এইটো আমাৰ এই মেডিকেল আছে, ইয়াক সুধি চাওক, পুলিচৰ চাকৰি 20 দিন ট্ৰেনিং কৰি এৰি থৈ আহিছে, আগৰ চাকৰি এৰি আছে, পুলিচ চাকৰি ফৌজৰ চাকৰি কিমান হেপা আছে এয়া মেধিয়ে ক'ব পাৰিব, যোনে 20 দিন পুলিচৰ চাকৰি ট্ৰেনিং কৰি আজাদ পুলিচৰ ট্ৰেনিং কৰি 25 দিন ট্ৰেনিং কৰি তাৰপিছত সেইটো ৰিজাইন মাৰি আহি চেলাৰি পাইছিলে, চেলাৰি পাইছিলে, সেই 25 দিনৰ চেলাৰি পাইছে, আকৌ সেই পুলিচৰ চাকৰি এৰি দি আহি ফৌজৰ চাকৰি কৰিবলৈ আহিছে, এতিয়া ভাবি চাওক মানে হেপাৰ ফৌজৰ চাকৰি হেপাটো কিমান, কেতিয়াও দৰমহাৰ কাৰণে ফৌজৰ চাকৰিত নাহিব, মই কৈছো আৰু ফৌজৰ চাকৰিটো এটা আৱেগ হয়, যদি আপোনাৰ মনত সেই আৱেগ আছে, যদি ফৌজৰ প্ৰতি ভালপোৱা আছে তেতিয়াহে ফৌজত আহক, তেতিয়া আপোনাৰ লাইফটো ধুনীয়াকৈ পাৰ হৈ যাব। কি কবা বিটু, কি ক'ম আৰু, টিকটে কৈছে মন আছিল সৰু পৰা ডিফেন্সত যোৱাৰ, আনকি এক কমাণ্ডেণ্টক সুধিছে যে তুমি পুলিচৰ চাকৰি ৰিজাইন দি কিয় আহিছা, তেতিয়া ইয়াত খুব ধুনীয়াকৈ কৈছে যে মই এই পোচাক খাকি পোচাকযোৰতকৈ মানে এই কেমো পোচাকযোৰক বেছি ভাল পাওঁ, সেইকাৰণে আহিছে বুলি কৈছে ই, তেতিয়া কমাণ্ডেণ্টক ইয়াক খুব ভাল পাইছে, সেয়াই আৰু জীৱন কি হ'ব আৰু, আমাৰ সকলোৰে লগত মিলা প্ৰীতি হৈ এনেকৈ আছোঁ, সকলোৰে এজন নহয় এজনৰ কথা আছে, তো বহুত ভাল লাগিছে এনেদৰে অসমৰ ল'ৰাবোৰ যেতিয়া আমি লগ পাই একেলগে লগ হওঁ, দীপু মই আৰু মেধি আমি একে বেটেলিয়নৰ, তিনিটা একে বেটেলিয়নৰ, একে বেটেলিয়নৰ, তো সেয়াই আৰু, তেতিয়া আমি ট্ৰেনিং কৰি হয়তো কোনো বেলেগ বিঅপিত যাব, কোনোবাই মেইন বেটেলিয়নত থাকিব, সেয়া তেতিয়া আমি হয়তো এজনে আৰু লগ নাপাওঁ, বা সেয়া দিনবোৰ আমি বাকী চাই থাকিব বাৰু, এতিয়া আগন্তুক ভেকেঞ্চিবোৰৰ বাবে কিবা যদি আপোনালোকে সুধিবলগীয়া আছে তেতিয়া কমেণ্ট কৰিব, আমি যদি সময় পাওঁ উলিয়াব চেষ্টা কৰিম সময়, কাৰণ দুদিন বন্ধ আছে সপ্তাহত, তো চাই থাকিব ভিডিঅ'বোৰ, ঠিক আছে, আপোনালোকক এনেদৰে আপোনালোক আজি জনালোঁ ভিডিঅ'টোত, কেনে লাগিলে আপোনালোকে ভিডিঅ'টো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব,
সো আজিলে ভিডিওটা এইখানে সমাপ্ত করলো, নেক্সট ভিডিওত আকো লগ পাম। সো ধন্যবাদ।